মরুভূমি আহে লাহে লাহে। মরুভূমি হবলৈ বেছি সময় নালাগিল এখন জিয়া নৈৰ। প্ৰাণহানি সোৱণশিৰিৰ জলচৰৰ ভাবুকি নৈপৰীয়াৰ জীৱন জীৱিকালৈ। নদী বান্ধেৰে উন্নয়নৰ স্বপ্ন দেখাসকল এতিয়া কলৈ গ'ল? নদী বান্ধেৰে উন্নয়নৰ স্বপ্নবিলাসত উতিভাহি থকাসকলৰ নিষ্ঠুৰতা ঠেক হৈ গ'ল এখন জীয়া নৈ। পাহাৰ খহি নদী বান্ধৰ টানেল বন্ধ হোৱাৰ ফলত স্তব্ধ হৈ পৰিল চিৰ প্ৰবাহমান সোৱণশিৰিৰ পানীৰ সোঁত। তৎমুহূৰ্ততে মৰুভূমিত পৰিণত হোৱা সোৱণশিৰিৰ পৰিস্থিতি এতিয়াও অহা নাই স্বাভাৱিক অৱস্থালৈ। আৰু এই এটা দিনতেই মৃত্যু হ'ল সোৱণশিৰিৰ তলিৰ অসংখ্য বিৰল প্ৰজাতিৰ জীৱকুলৰ। এইখনেই আছিল জীয়া সোৱণশিৰি। এইখন সোৱণশিৰিয়েই লাখ লাখ নৈপৰীয়াৰ জীৱন জীৱিকা। সোৱণশিৰিত মৎস্য চিকাৰ, নৈৰ পাৰত কৃষিকৰ্ম আদি নৈপৰীয়া বৃত্তি সম্বল কৰি জীৱন নিৰ্বাহ কৰি আহিছে সোৱণশিৰিৰ পাৰৰ হাজাৰ হাজাৰ পৰিয়ালে। সেই নদীয়েই উন্নয়নৰ স্বপ্নবিলাসীসকলৰ নিষ্ঠুৰতাত এইদৰে শুকাই গ'ল। তৎমুহূৰ্ততে মৰুভূমিত পৰিণত হোৱা সোৱণশিৰিৰ পৰিস্থিতি এতিয়াও অহা নাই স্বাভাৱিক অৱস্থালৈ। দুহেজাৰ মেগাৱাটৰ বিদ্যুৎ উৎপাদনৰ লক্ষ্যৰে এন এছ পি চিয়ে গেৰুকামুখত নিৰ্মাণ কৰা নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে প্ৰথম অৱস্থাৰ পৰাই গঢ়ি উঠিছিল গণসংগ্ৰাম। দল সংগঠনৰ উপৰিও নৈপৰীয়া ৰাইজ জাগি উঠিছিল বৃহৎ নদী বান্ধৰ বিৰুদ্ধে। ৰাজপথলৈ ওলাই আহিছিল উত্তৰ অসমৰ হাজাৰ হাজাৰ লোক। কেৱল সাধাৰণ ৰাইজ অথবা সংগঠন নহয়, তেতিয়া গেৰুকামুখৰ বৃহৎ নদী বান্ধৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছিল বৰ্তমানৰ শাসকীয় দলটো। তেতিয়া বিৰোধীৰ আসনত থকা দলটোৱে গেৰুকামুখৰ প্ৰকল্পৰ বিৰুদ্ধে অনুষ্ঠিত কৰিছিল বৃহৎ জনসমাৱেশ, ৰূপায়ণ কৰিছিল বিশাল শোভাযাত্ৰা। আনকি গেৰুকামুখৰ প্ৰকল্পৰ বিৰুদ্ধে লখিমপুৰলৈ আহি প্ৰতিবাদত অংশ লৈছিল বিজেপিৰ ৰাষ্ট্ৰীয় নেতা ৰাজনাথ সিঙে। সিমানেই নহয়, এইবাৰ মন কৰক এইখন গুহাৰিলৈ। 2014 চনৰ লোকসভা নিৰ্বাচনত বিজেপিৰ লখিমপুৰৰ প্ৰাৰ্থী আছিল সৰ্বানন্দ সোণোৱাল। তেতিয়া লখিমপুৰৰ ৰাইজক ভোট বিচাৰি এই গুহাৰি জনাইছিল সৰ্বানন্দ সোণোৱালে। গুহাৰিত বৃহৎ নদী বান্ধৰ নাম লৈ ৰাইজৰ পৰা ভোট বিচাৰিছিল সৰ্বানন্দ সোণোৱালে। কেন্দ্ৰত বিজেপি চৰকাৰেই হ'ল, ৰাজ্যতো বিজেপি চৰকাৰ, আৰু সেইখন চৰকাৰো এইবাৰ নামি পৰিল উন্নয়নৰ স্বপ্নবিলাসত। উন্নয়নৰ বাবে তেওঁলোকক প্ৰয়োজন হ'ল গেৰুকামুখৰ বৃহৎ নদী বান্ধ। দল সংগঠন, ৰাইজৰ বিশাল প্ৰতিবাদ আৰু বিৰোধিতাক নচ্ছাত কৰি আগবঢ়াই নিয়া হ'ল নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য। জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণো প্ৰায় শেষ হ'ল, কিন্তু বিদ্যুৎ উৎপাদন প্ৰক্ৰিয়া আৰম্ভ নহওঁতেই এতিয়া গভীৰ সংকট নমাই আনিছে নদী বান্ধটোৱে। শুকুৰবাৰে নদী বান্ধত হোৱা ভূমিস্খলনৰ পাছতেই মৰুভূমিলৈ পৰিণত হ'ল সোৱণশিৰি নদী। মৃত্যু সাৱটি ল'লে নদীৰ জীৱকুলে। যিখন নদীক সাৰথি কৰি নৈপৰীয়া ৰাইজে জীৱন নিৰ্বাহ কৰি আহিছিল, সেইসকল নৈপৰীয়াক জাননীযোগে কোৱা হ'ল সোৱণশিৰিত আপোনালোকে মাছ নধৰিব, সোৱণশিৰিত আপোনালোকে গা নুধুব, সোৱণশিৰিত আপোনালোকে নাও নচলাব। সতৰ্কতা জাৰি কৰি নৈপৰীয়া ৰাইজক কোৱা হ'ল নিজৰ গৰু, ছাগলী, গাহৰি, পোহনীয়া জীৱক নৈ পাৰলৈ যাবলৈ নিদিব। কেৱল এখন নদীয়ে নহয়, এখন নদীৰ লগত গঢ়ি উঠা এটা সভ্যতা শেষ কৰি দিয়াৰ প্ৰক্ৰিয়া এনেদৰে যেন আৰম্ভ হ'ল। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।